Soinong Topak Loi, Dilli Dispuror, Notun Natok. Ainoi Goidia Protibedon, Punorai Aini Porikar Nidi. Dispura Mainota Nidile, Rajor Mohadi Hoktag. Ako Pendura Dore Ulomise, Soinong Topa Rupanor, Profongo. Galu Balu Kulakote Talodore, Rajo Hover Mozat Unmusito Hosil, Bihoitu. Sobatori Dispurate Porirose, Soinong Topar Protibedon. বিষয়টো কেন্দ্র কৰি ৰাজ্যজুৰি উদগিৰণ হোৱা প্ৰবল খবৰ পাছত দেৱৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিল্লীত সাক্ষাৎ কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহক এই বৈঠকত ছয়নং দফাৰ প্ৰতিবেদনৰ আইনী পৰীক্ষাৰ বাবে দিশপুৰক নিৰ্দেশ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ আইনী বিশেষজ্ঞৰ পৰীক্ষাৰ অন্ততে ছয়নং দফাৰ প্ৰতিবেদন কেন্দ্ৰক দাখিলৰ পৰামৰ্শ কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক নিৰ্দেশ দিছে যে ৰাজ্য চৰকাৰে প্ৰতিবেদনখন বিশিষ্ট আইনজ্ঞৰ হটুৱাই পৰীক্ষা কৰিব লাগে আৰু যদি কোনোবা ৰিকমেণ্ডেশ্যনৰ কিবা পৰিৱৰ্তনৰ প্ৰয়োজন আছে বা সংশোধনৰ প্ৰয়োজন আছে বা প্ৰয়োজন নাই এই গোটেইখিনি দিশ অধ্যয়ন কৰাৰ পিছত কেন্দ্ৰীয় চৰকাৰক এই বিষয়ে অৱগত কৰাবলৈ নিৰ্দেশ দিয়ে রাজ্য সরকার প্রতিবেদন দাখিল করা ছয়নং দফা কমিটির এজন অবসরপ্রাপ্ত ন্যায়াধীশ বিপ্লব শর্মা কমিটির আছে অসম সরকারের মহাধিবক্তা ডক্টর রমেশ বরপাত্র গোহাই আর অরুণাচল প্রদেশের মহাধিবক্তা নিলয় দত্ত তিনগী আইনজ্ঞ জড়িত থাকা সমিতিয়ে দাখিল করা প্রতিবেদন পুনের পরীক্ষা করার প্রয়োজনীয়তাক লৈ প্রশ্ন জ্যেষ্ঠ অধিবক্তা উপমন্যু হাজরিকার সমান্তরালকৈ আসুর অভিযোগ কা আন্দোলন স্তিমিত করবল ছয়নং দফা ব্যবহার রাজ্য সরকারের তেওঁলোক আইনজ্ঞ নহয় নেকি তেওঁলোক যদি আইনজ্ঞ নহয় তেতিয়া কোন আইনজ্ঞ এখন ৰাজ্যৰ এডভোকেট জেনেৰেল এটা সাংবিধানিক পদ কনষ্টিটিউচনেল পোষ্ট তাৰমানে ৰাজ্য চৰকাৰে নিজৰ এডভোকেট জেনেৰেলকে তেওঁলোকে মান্যতা নিদিয়ে এজন আইনজ্ঞ বুলি যিখন সমিতিৰ অধ্যক্ষ এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশ আৰু এই সমিতিৰ সদস্য দুগৰাকী দুখন ৰাজ্যৰ মহাধিবক্তা তাৰ পাছত আইনী কথা সংবিধানগত সকলো ধৰণৰ কথা চালি জাৰি চাই পৰ্যালোচনা কৰি আৰু এই সমগ্ৰ বিষয়সমূহ সন্নিৱিষ্ট কৰি এই প্ৰতিবেদন বনোৱা হৈছে কেনেকৈ কোন সংবিধানৰ কোন দফাৰ অধীনত এই প্ৰক্ৰিয়াসমূহ বা বিষয়সমূহ ইয়াত অসমত প্ৰযোজ্য কৰিব পৰা হ'ব বা সংৰক্ষণৰ ব্যৱস্থাসমূহ কাৰ্যকৰী কৰিব পৰা হ'ব সকলো ধৰণৰ কথা স্পষ্ট ৰূপত উল্লেখ কৰিছে লক্ষণীয়ভাৱে ৰাজ্য চৰকাৰ গৃহমন্ত্ৰীৰ পৰামৰ্শৰ পাছতেই ছয়নং দফা কমিটিৰ অন্যতম সদস্য তথা জ্যেষ্ঠ অধিবক্তা নিলয় দত্তই টুইটযোগে ছয়নং দফা প্ৰতিবেদনৰ আইনী পৰীক্ষাৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ মুকুন্দকাম শৰ্মা ন্যায়াধীশ অমিতাভ ৰয় আৰু দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নাম প্ৰস্তাৱ কৰে ভিডিঅ' জাৰ্ণেলিষ্ট কংকনৰ সহযোগত পল্লৱী বৰা আৰু নীলকমল কলিতা প্ৰাগ নিউজ